সাক ইতিমধ্যে অসমত পাঁচখনকৈ উপ নির্বাচন হৈ গৈছিলে। উপ নির্বাচনৰ ফলাফলৰ পিছত ৰকিবুল হোসেন ডাঙৰীয়াই গোমাংহ কেন্দ্রিক রাজনীতি কৰিছে, মিয়া মুসলমানক লৈ রাজনীতি কৰিছে। মই গোমাংহ কেন্দ্রিক রাজনীতি কৰাৰ কাৰণে মই ৰকিবুল হোসেন ডাঙৰীয়া কোন গোমাংহক লৈ রাজনীতি কৰা, কাৰণ ৰকিবুল হোসেনে যদি গোমাংহক লৈ রাজনীতি কৰিব বিচাৰিছে প্ৰথমে ৰকিবুল হোসেনক মই মানে হকিয়াই দিছো ৰকিবুল হোসেনে গোমাংহক লৈ রাজনীতি বন্ধ কৰিব লাগে। কাৰণ ৰকিবুল হোসেন কোন হয়, তেখেত কোনো সংখ্যালঘু নেতা নহয়। যদি আজি সংখ্যালঘু নেতা হলে তেন কাৰণ মোৰ ঘৰত মই কি খুৱাম, কাক কি খুৱাম, মই কি পিন্ধিম, কি খাম, মোৰ বাক স্বাধীনতাত কোনোবাই হস্তক্ষেপ কৰিব, এয়া কিন্তু মই ভাবো এটা ৰাজনৈতিক দলৰ এটা নেতাৰ মুখেৰে কথা শুবা নাপায়। সেইকাৰণে মই ৰকিবুল হোসেন ডাঙৰীয়াক হকিয়াই দিছো ৰকিবুল হোসেন ডাঙৰীয়াই গোমাংহক লৈ পেলাই ৰাজনীতি বন্ধ কৰিব লাগে। দুই নম্বৰ কথা হল, ৰকিবুল হোসেন ডাঙৰীয়াই আৰু এটা কথা কৈছিলে যে মিয়া মুসলমানৰ ওচৰত যিটো ৰাজনৈতিক দলেই যাব এই ৰাজনৈতিক দল ধ্বংস হব, কাৰণ এতিয়া বিজেপিৰ ওচৰত মিয়া মুসলমান গৈছে বিজেপি ধ্বংস হব, আগতে এজিপিৰ ওচৰত মিয়া মুসলমান গৈছিলে এজিপি ধ্বংস হৈছে। মই কব বিচাৰিছো ৰকিবুল হোসেন ডাঙৰীয়াক বা কংগ্ৰেছৰ বিধায়কসকলক যে যদি মুসলমান লোকসকলৰ বা মিয়াৰ ওচৰত যদি ভাৰতীয় জনতা পাৰ্টি যোৱাৰ কাৰণে যদি বিজেপি ধ্বংস হয় তেতিয়া আপোনালোক মিয়াৰ ওচৰত নাযাব। মিয়া ইমান তুচ্ছ তাচ্ছিল্য জাতি নহয়, মিয়া এটা সন্মানীয় শব্দ, মিয়া জাতিটোক আপুনি অপমান নকৰিব, কাৰণ মিয়া জাতিক আপুনি অপমান কৰা বন্ধ কৰক, নহলে কিন্তু আপোনাক ইতিমধ্যে আমি সিদ্ধান্ত লৈছো আপোনাক মিয়া অধ্যয়িত এলেকাত আপোনাৰ প্ৰৱেশ নিষিদ্ধ কৰা হ'ব আৰু আপোনাক পহুগ্ৰা দিয়া হ'ব। মিয়া অঞ্চলৰ পৰা সংখ্যালঘু অধ্যয়িত এলেকাৰ পৰা আপোনাক পহুগ্ৰা দিয়া হ'ব। তৃতীয় নম্বৰ কথাটো হ'ল, ৰকিবুল হোসেন পৰাজয়ৰ পিছত ৰকিবুল হোসেনৰ মতিভ্ৰম ঘটিছে, ৰকিবুল হোসেনে নিজে মানসিক ভাৰসাম্যতা হেৰুৱাইছে। কাৰণ ৰকিবুল হোসেনৰ হেৰুওৱাৰ বহুত কাৰণ আছে। ৰকিবুল হোসেনৰ যিজন সুহাত স্বৰূপ ৰূপিয়া থমুচিৰ বিধায়ক নুৰুল হুদা ডাঙৰীয়া, তেখেতে কংগ্ৰেছৰ বিধায়ক নুৰুল হুদা ডাঙৰীয়া ইতিমধ্যেই যিহেতু ৰূপিয়া সমষ্টি চামগুৰি সমষ্টিত তানজিল হোসেন নামৰ মক্কেলটো পৰাজয় হোৱাৰ পিছত নুৰুল হুদাই কিন্তু কৰ্মী সভাৰ নামত ভোজমেল পাতিছে, ভোজমেল পাতি বিজয় উল্লাস কৰিছে। আপোনালোকে নিশ্চয় বুজি পাইছে এয়া এক কি ইংগিত বহন কৰিছে, য'ত নেকি যিটো সময়ত ৰকিবুল হোসেন ডাঙৰীয়াই নিজৰ চিন্তাত নিজৰ পুতেকৰ চিন্তাত তেখেতৰ মতিভ্ৰম ঘটিছে, টোপনি ভালকে হোৱা নাই, তেখেত নিজে মানে পাগলৰ দৰে হৈছে, মানসিক ভাৰসাম্যতা হেৰুৱাইছে। সেই সময়ত ৰূপিয়া সমষ্টিৰ বিধায়ক সন্মানীয় বিধায়ক নুৰুল হুদা ডাঙৰীয়াই কৰ্মী সভা পাতি ভোজমেল পাতি বিজয় উল্লাস কৰিছে। এয়া সেইকাৰণে ৰাইজে বুজিবলৈ বাকী নাই। এতিয়া অলৰেডি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছে সংখ্যালঘু অধ্যয়িত এলেকাত বিশেষকৈ চামগুৰি ৰূপহী ডিং বটৰ হেৰি লাহৰিঘাট সমষ্টিত আমাৰ ভাৰতীয় জনতা পাৰ্টি দখলত আনিবৰ কাৰণে এতিয়া প্ৰচেষ্টা লোৱাৰ কথা গম পাই পেলাই এতিয়া কংগ্ৰেছৰ মহলত হোৱা কামৰণিৰ সৃষ্টি, কংগ্ৰেছৰ মানে টুপুৰি নাইকিয়া হৈছে আৰু সেই কথা গম পাই পেলাই ৰকিবুলৰ নিন্দা টুপুৰি নাইকিয়া হৈছে। ৰকিবুল হোসেন ৰাতিপুৱা 7টা বজাতে গৈ ৰূপহীত উপস্থিত হৈ পেলাই সংখ্যালঘুৰ বিৰুদ্ধে বিৰূপ মন্তব্য কৰিছে। তাৰ বাবে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ উন্নয়ন আৰু বিকাশৰ ৰাজনীতিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চলা অসমৰ সকলো জাতি ধৰ্ম নিৰ্বিয়ে সকলোকে সম অধিকাৰ আৰু সম বিকাশ আৰু যি উন্নয়ন আৰু বিকাশৰ ৰাজনীতি কৰিছে আৰু সমন্বয়ৰ যি ৰাজনীতি কৰিছে তাক সকলো সংখ্যালঘু ৰাইজে বুজি পাইছে। এই কথা গম পাই পেলাই মানুহে ভাৰতীয় জনতা পাৰ্টীক আৰু অসম গণ পৰিষদ তথা মিত্ৰজোঁট চৰকাৰখনক আঁকোৱালি লৈছে আৰু কংগ্ৰেছক টাটা বাই বাই দিয়াৰ কাৰণে সিদ্ধান্ত লৈছে। তাৰ বাবে ৰকিবুল হোসেনৰ টুপুৰি নাইকিয়াই ৰকিবুল হোসেনে এতিয়া আবুল তাবুল বকিবলৈ আৰম্ভ কৰিছে। মই ৰকিবুল হোসেনক সদৌত ৰকিবুল হোসেনক সকিয়াই দিছো, আপুনি সংখ্যালঘু লোকসকলক লৈ আমাৰ ধৰ্মীয় বাৰ্ষিক সংখ্যালঘু লোকসকলক লৈ পেলাই ৰাজনীতি বন্ধ কৰক, আপুনি গোমাংহক লৈ পেলাই ৰাজনীতি, আপুনি কোন হয়, আপুনি যদি গোমাংহক লৈ ৰাজনীতি কৰিব বিচাৰিছে আপোনাৰ টাইটেল চেঞ্জ কৰি আপুনি ৰকিবুল হোসেন নহয় আপুনি বৰুৱা শৰ্মা বা বেলেগ টাইটেল ব্যৱহাৰ কৰি আপুনি ৰাজনীতি কৰক, গোমাংহ ৰাজনীতি কৰক, আপোনাক প্ৰত্যাহ্বান জনাইছো, আপুনি সংখ্যালঘু লোকসকলক লৈ আৰু গোমাংহক লৈ ৰাজনীতি বন্ধ কৰক, নহ'লে অন্যতে আপোনাক কঠোৰভাৱে সকিয়াই দিছো, আপোনাক কিন্তু সংখ্যালঘু অধ্যয়িত এলেকাত আপোনাক প্ৰৱেশ নিষিদ্ধ কৰা হ'ব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 লগতে 7099017110 নম্বৰত।